বিহু বতৰ যিহেতু গতিকে আজি লৈ আহিছোঁ নিমকিৰ এটা ধুনীয়া ৰেচিপি আৰু অকল এটা চেপে নহয় তিনিটা চেপ লৈ আহিছোঁ খুব ধুনীয়াকৈ আপোনালোকে কোনো ধৰণৰ কাটাৰ নোহোৱাকৈ ঘৰতে খুব ধুনীয়াকৈ বনাব পাৰিব যিকোনো ধৰণৰ চেপ গতিকে আজি ভিডিঅ'টো আপোনালোকে চাব প্ৰথমৰ পৰা শেষলৈকে আৰু খুব ধুনীয়া মচমচীয়া নিমকি ৰেচিপি বনাব পাৰিব গতিকে প্ৰথমতে ইয়ালৈ লৈছোঁ মই ময়দা 1 কেজি আৰু তাতে দি লৈছোঁ কেইটামান কালজিৰা আপোনালোকে কালজিৰা নিদিলে জিৰাও দিব পাৰে কিন্তু আমি যিবোৰ কিনি আনো তাত সদায় কালজিৰা থাকে সেইকাৰণে কালজিৰা এড কৰিছোঁ মই আৰু এতিয়া দিছোঁ সোৱাদ অনুসৰি নিমখ আৰু নিমখ দিয়াৰ পিছতে একদম 1 চিকুটমান দেখিছেনে কিমানকণ দিছোঁ অকণমান দিছোঁ বেকিং পাউডাৰ বেকিং পাউডাৰ দিলে অকণমান ফচফচীয়া হয় খাবলৈ গতিকে এতিয়া গোটেইখিনি মই মিক্স কৰি লৈছোঁ আৰু এতিয়া দিম মই ৰিফাইণ্ড তেল ইমানটো পৰিমাণত দিব যিটো আমি মুঠি বান্ধিলে মুঠিটো মানে বান্ধ খাই যায় ময়দাটো মুঠি যেতিয়া আমি বান্ধিম তেতিয়া যাতে আমাৰ মুঠিটো বান্ধ খায় তেনেকুৱাকৈ আমাৰ ৰিফাইণ্ড তেল দিব মানে ৰিফাইণ্ড তেল আপোনালোকে অকণমান বেছিকৈ দিব ৰিফাইণ্ড তেলটো কম হ'লে খাবলৈ টান টান হয় ৰিফাইণ্ড তেলটো যেতিয়া বেছি হয় তেতিয়া খাবলৈ ফচফচীয়া হয় মচমচীয়া হয় এতিয়া গোটেইখিনি খুব ধুনীয়াকৈ আমি মিক্স কৰি ল'ম আৰু আপোনালোকে জোখটো নিজে চাব মই দেখাম ইয়াৰ চাওক লাডু বান্ধি ল'লে লাডুটো ধুনীয়াকৈ বান্ধ খাই গৈছে দেখিছেনে মানে সিমানটো জোখতে আপোনালোকে ৰিফাইণ্ড তেলটো দিব আৰু এয়া চাওক ধুনীয়াকৈ লাডুটো বান্ধ খাই গৈছে মানে এয়া অকণমান ভাগি গ'লে একো নহয় হ'লেও তেনেকৈ লাডু এটা বান্ধ খোৱাৰ জোখত মানে ৰিফাইণ্ড তেলটো দিব আৰু এতিয়া মই ব্যৱহাৰ কৰিছোঁ অকণমান গৰম পানী মানে কুহুমীয়া পানী যাতে হাতে আমি চুব পাৰোঁ একদম গৰম পানীও নহয় একদম ঠাণ্ডা পানীও নহয় নৰ্মেল এটা জোখত অকণমান গৰম পানী ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া খুব ধুনীয়াকৈ আমি ৰুটিৰ নিচিনা এটা ডো প্ৰস্তুত কৰি ল'ম আৰু খুব ধুনীয়াকৈ মঠিম প্ৰায় 10 মিনিটমান আৰু নিমকিটো সকলোৰে প্ৰিয় নহয় জানো আৰু চাহৰ লগত বিশেষকৈ নিমকি কেইটামান হ'লে আৰু একোৱেই নালাগে আৰু এতিয়াতোতো ইমান বেমাৰ আজাৰৰ ছিজন মানে ছিজন বুলি নহয় ইমান বেমাৰ আজাৰ চলি আছে মানুহৰ গতিকে মিঠাবোৰতকৈ নিমখীয়া বস্তুটো খাই বেছি ভাল পায় হয়নে বাৰু আৰু বিহু বতৰতো নিমকিটোতো লাগেই প্লেটখনত নিমকি কেইটামান হ'লে খায়ো ভাল লাগে দেখিও ভাল লাগে হয়নে নহয় আৰু তাতে যদি বিভিন্ন ধৰণৰ চেপত থাকে ক'বই নালাগে আজি খুব ধুনীয়া ধুনীয়া মই চেপ লৈ আহিছোঁ আৰু যিকেইটা কোনো ধৰণৰ কাটাৰ ব্যৱহাৰ নকৰাকৈ মই বনাইছোঁ বহুতে হয়তো ধুনীয়া ধুনীয়াকৈ নিমকি বনাব জানে মোতকৈও বহুত ভাল ভাল মানে ৰান্ধনী আছে যি বহুত ধুনীয়া ধুনীয়াকৈ বনায় কিন্তু মই কেনেকৈ বনাওঁ সেইখিনি মই দেখাইছোঁ আৰু আপোনালোকে যদি ভাল পায় তেনেহ'লে ৰেচিপিটো ট্ৰাই কৰিব খাবলৈ খুব ধুনীয়া হয় আৰু ভাল পাব হয় আশা কৰিছোঁ মানে ভাল পাব আৰু যদি ভাল পায় তেনেহ'লে এটা লাইক কৰি থৈ যাব আৰু পাৰিলে এটা কমেণ্টো দিব আৰু যদিহে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহে মই আগবাঢ়ি যাবলৈ অনুপ্ৰেৰণা পাম আৰু এয়া দেখিছেনে মই খুব ধুনীয়াকৈ মঠিছোঁ আপোনালোকে 2খন হাত ব্যৱহাৰ কৰি পেলাই খুব ধুনীয়াকৈ মঠিব তেতিয়াহে একদম খাবলৈ ধুনীয়া হ'ব এয়া চব পূৰা মঠিছোঁ মই আৰু এনেকৈ প্ৰায় 10 মিনিটমান মঠি পেলাই এয়া ধুনীয়া কোমল হৈ গৈছে দেখিছেনে এতিয়া মই ইয়াক প্ৰায় 1.5 ঘণ্টামানৰ কাৰণে ঢাকি পেলাই থৈ দিম আৰু আপোনালোকে ইয়াতে 10 মিনিটমান ৰাখি থ'ব পাৰে বাৰু মই কিন্তু 1.5 ঘণ্টা ৰাখিলোঁ মানে অলপ কাম আছিলে গতিকে সেই কামকেইটা কৰি লৈ পেলাইহে মই বনাবলৈ আহিছোঁ গতিকে 1.5 ঘণ্টাৰ পিছত এয়া চাওক আৰু অকণমান কোমল হৈ গৈছে একো নাই এতিয়া ধুনীয়াকৈ মই আকৌ অকণমান মঠি পেলাই সৰু সৰুকৈ গোল গোল কৰি লৈছোঁ ৰুটিৰ দৰে তাতে বল কৰি লৈছোঁ অকণমান ডাঙৰ কৰিছোঁ মানে তেতিয়া আমাৰ সোনকালে হ'ব সোনকালে হোৱাৰো টিপছ আছে আৰু যদি সৰু সৰুকৈ বলবোৰ কৰোঁ তেতিয়া আমাৰ বহুত দেৰি লাগিব নিমকিবোৰ বনাওঁতে কিন্তু যেতিয়া আমাৰ বলবোৰ অকণমান ডাঙৰ ডাঙৰকৈ কৰিম তেতিয়া নিমকিবোৰ খুব সোনকালে হ'ব এয়া চাওক মই এটা ডাঙৰ ডাঙৰকৈ বল কৰি ল'লোঁ আৰু এতিয়া অকণমান ময়দা ছটিয়াই দিছোঁ যাতে আমি নিমকিবোৰ যেতিয়া চেপ দিম তেতিয়া যাতে লাগি নধৰে ইটোৰ ওপৰত ইটো গতিকে অকণমান ছটিয়াই ল'লোঁ আৰু এতিয়া ধুনীয়াকৈ মই মঠি ল'ম আৰু এফালে কেৰাহীত ৰিফাইণ্ড তেলো মই দি দিলোঁ ধুনীয়াকৈ আৰু এতিয়া একদম ডাঙৰ ডাঙৰকৈ বেলি ল'ম আচলতে ডাঙৰকৈ বল বনালে সেইটোৱে সুবিধা ডাঙৰকৈ বনালে একদম ধুনীয়াকৈ মানে সৰহকৈ আমি নিমকিখিনি পাওঁ তেতিয়া খুব বেছিকৈ বেলি থাকিবৰ দৰকাৰ নাই কাটি থাকিবৰ দৰকাৰ নাই গতিকে এয়া চব একদম ডাঙৰকৈ বেলি লৈছোঁ টাইলছখনতে ধুই লৈছোঁ বেলনা ব্যৱহাৰ নকৰিলেও হ'ব বেলনাত ইমান ডাঙৰ ৰুটিটো নহয়গৈ সেইকাৰণে মই টাইলছতে বেছি ভাল পাওঁ নিজৰ সুবিধামতে আপোনালোকে এনেকৈ কৰি ল'ব যদি সৰুকৈ কৰিব বিচাৰে সৰুকৈ কৰি ল'ব আৰু মই কিমান ডাঠকৈ ৰাখিছোঁ মানে ধৰিব পাৰিছে চাগে বৰ বেছি ডাঠকৈ নাই ৰখা আৰু বৰ বেছি পাতলো নাই কৰা এটা ধুনীয়া জোখত আৰু এতিয়া ধুনীয়াকৈ মই কাটি দিছোঁ আৰু প্ৰথম নিমকিটো হৈছে এনেকৈ কুনিয়া নিমকি মানে যিবোৰ আমি কিনিবলৈ পাওঁ
তেনেকুৱা এটা নিমকি মই বনাবলৈ লৈছোঁ। গতিকে এইটো কুনিয়া কুনিকৈ কাটি ল'ব, কুনিয়া কুনিকৈ কাটিলে ধুনীয়াকৈ আমাৰ চাৰিচুকীয়া কুনিয়া কুনিকৈ শ্বেপটো ওলাই যাব। আপোনালোকে ধৰিব পাৰিছে চাগে কুনিয়া কুনি কি ধুনীয়াকৈ শ্বেপটো ওলাইছে, দেখিছেনে মাজৰখিনি? এয়া চাওক ধুনীয়াকৈ ওলাই গৈছে, দেখিছে? আৰু এই নিমকি শ্বেপটোত চাগে বহুতে দিয়ে, হয়নে নহয়? আৰু কিনাখিনিও যিহেতু এনেকুৱা শ্বেপতে থাকে, সেইকাৰণে বহুতে এনেকুৱাকৈ বনায় আৰু এইটো ইজিও হয়। এইটো চাওক কিমান ধুনীয়াকৈ শ্বেপখিনি ওলাইছে, দেখিছেনে? আৰু এতিয়া চুৰিখনে লাহে লাহে কৰি উঠাই দিলে ধুনীয়াকৈ উঠি আহিব, আৰু যিহেতু আমি শুকান আটা সূতা শুকান ময়দা দি পেলাই লৈছোঁ, গতিকে খুব ধুনীয়াকৈ উঠি আহিব। আপোনালোকে চুৰিখন এনেকৈ জোংটো উলিয়াই দিলেই হ'ব, ধুনীয়াকৈ ওলাই গুচি আহিব আৰু লাগি নধৰে কেতিয়া। আপোনালোকে চিন্তা কৰিব নালাগে, কেতিয়াও লাগি নধৰে যদিহে আপোনালোকে অকণমান ময়দা ছটিয়াই লৈছে। চব ধুনীয়াকৈ উঠি আহিছে আৰু এতিয়া আমি এইখিনি বনাই ল'ম। তাৰপিছত মই আৰু দুটা শ্বেপ দেখাম, সেইকেইটা আপোনালোকে চাব, খুব ধুনীয়া। জোনবাই শ্বেপটো খুব ধুনীয়া লাগে। এয়া চব ধুনীয়াকৈ এতিয়া মই গৰম তেলত পূৰা ভাজি লৈছোঁ আৰু আপোনালোকে গেছৰ ফ্লেমটো মিডিয়ামৰ ৰাখিব। হাই ফ্লেমৰ ৰাখিলে পটককৈ ৰঙা হৈ যাব, কিন্তু মাজৰখিনি নিসিজিব আৰু মচমচীয়া নহ'ব। সেইকাৰণে আপোনালোকে মিডিয়াম ফ্লেমত ৰাখিব আৰু ৰঙা হোৱালৈকে ভাজি ল'ব। চাব খুব ৰঙা হ'লে কিন্তু দেৰি যোৱাৰ চান্স থাকে, সেইকাৰণে অকণমান ৰঙা ৰঙা হওঁতেই আপোনালোকে কাঢ়ি দিব। সেয়া দেখিছে অকণ অকণ ৰঙা হৈছেই মোৰ, গতিকে এতিয়া মোৰ ধুনীয়াকৈ সিজি গৈছে। এয়া এতিয়া ধুনীয়াকৈ মই কাঢ়ি দিম। আপোনালোকে এখন বাতৰি কাগজো ইউজ কৰিব পাৰে। আমাৰ অসমীয়া মানুহৰ মানে এটা সুবিধাজনক বস্তু বাতৰি কাগজ, গতিকে মই বাতৰি কাগজেই ব্যৱহাৰ কৰিছোঁ। আমাৰ ওচৰত বেলেগ কাগজ নাই, সেইকাৰণে বাতৰি কাগজতে দিছোঁ, তেলখিনি যাতে শুহি লয়। আৰু এতিয়া ছেকেণ্ড শ্বেপটোৰ কাৰণে গৈছোঁ। এতিয়া এয়া ময়দাকণ দি লৈছোঁ একে প্ৰক্ৰিয়াতে, এয়া ধুনীয়াকৈ বেলি ল'ম আগৰ নিচিনাকৈ। সেই আগৰ নিচিনাকৈ ইয়াত ডাঙৰকৈ বেলি ল'লোঁ। এতিয়া কিন্তু সমান সমানকৈ দিম জেওৰাখনৰ নিচিনাকৈ, মানে এবাৰ হ'ব একদম খুৰমাটোৰ নিচিনাকৈ চাৰিচুকীয়া চাৰিচুকীয়াকৈ। সেইকাৰণে এবাৰ সমান সমানকৈ কাটিম। এবাৰ ওপৰৰ পৰা কাটিছোঁ একদম ধুনীয়াকৈ আৰু ছাইডৰ পৰা কাটি দিব। আৰু ছাইডৰকেইটা আপোনালোকে আঁতৰাই দিবও পাৰে, মই আঁতৰাই দিয়া নাই। ছাইডৰকেইটা যদি আঁতৰাই দিয়ে তেতিয়া আপোনালোকে দেখিবলৈ ধুনীয়া হয়, কিন্তু যেতিয়া লৰালৰি হ'ব এইবোৰ আঁতৰাবলৈ সময় নাথাকে আৰু, হয়নে? বনাই দিলে ধুনীয়া হৈ যাব বুলিয়ে ভাবি থাকোঁ, কিন্তু ছাইডৰকেইটা যদি আঁতৰাই দিয়া যায় তেতিয়া শ্বেপবিলাক খুব ধুনীয়াকৈ ওলাই যায়। সেয়া চাওক কি ধুনীয়াকৈ দেখিছেনে, চাৰিচুকীয়া চাৰিচুকীয়া হৈ গৈছে জেওৰাখনৰ নিচিনাকৈ, খুব ধুনীয়া হৈছে যে। আৰু খুব সহজ, এইবোৰ কাটাৰ নোহোৱাকৈ আমি চুৰিখন ব্যৱহাৰ কৰি ধুনীয়াকৈ আমি কৰিব পাৰোঁ এইবোৰ ঘৰতে। কাটাৰ চাটাৰ কিনাৰ কোনো প্ৰয়োজন নাই। এয়া চাওক ধুনীয়াকৈ এয়া ৰং ৰঙীল হৈ গ'ল মানে, গতিকে সিজিবলৈ আৰম্ভ কৰিলে মোৰ আনিমকি। আৰু এইখিনি খাই কিন্তু খুব বেছি ভাল লাগে, হয়নে? আপোনালোকে নমোৱাৰ পিছতে অকণমান চাট মচলাও দিব পাৰে, চাট মচলা বা আপোনালোকে ক'লা নিমখ অকণমান ছটিয়াই দিব পাৰে, তেতিয়া অকণমান বেছি টেষ্টি লাগে খাই পেলাই, কিনা কিনা ফিলিংছটো আহে আৰু। এয়া চাওক মোৰ হৈ গ'ল ৰঙীল, গতিকে এতিয়া কাঢ়ি দিছোঁ ধুনীয়াকৈ। এতিয়া একেবাৰে শেষৰ শ্বেপটোলৈ যাওঁ, এইটো হৈছে জোনবাই শ্বেপ। এই শ্বেপটো সঁচাকৈ বিৰাট বেছি মৰম লাগে মোৰ পাৰ্চনেলি, মানে মই নিজে বৰ ভাল পাওঁ এই শ্বেপটো। খালি বনাবলৈ বৰ কষ্ট, কষ্টও নহয় মানে সময়টো অলপমান বেছিকৈ লাগে। যদি সৰহকৈ বনাবলৈ লৈছে তেনেহ'লে এই শ্বেপটো আপোনালোকে নবনাব, যদি তাকৰকৈ বনাবলৈ লৈছে তেনেহ'লে এই শ্বেপটো আপোনালোকে বনাব পাৰে, কিন্তু সময় অলপ লাগিব, সেইকাৰণে মই কৈছোঁ। কিন্তু দেখিবলৈ কিন্তু বিৰাট ধুনীয়া হয়, যিটো নৰ্মেল শ্বেপ থাকে সেই শ্বেপটোতকৈ অলপমান আনকমন, সেইকাৰণে ভাল লাগে। মই এইটো লৈছোঁ বটলৰ হাফৰ, আপোনালোকে যিকোনো বটলৰ হাফৰ ল'ব পাৰে নিজৰ শ্বেপ মতে। যদি আপোনালোকে ডাঙৰকৈ দিব পিছত ডাঙৰ শ্বেপ ল'ব, ডাঙৰ মানে বটলৰ হাফৰ ল'ব। আৰু এয়া চাওক দেখিছেনে কি ধুনীয়াকৈ যে জোনবাইটো আকৃতি হৈ গৈছে নহয়। এয়া অকণ মানে হাফ হাফ কৈ পেলাই দিব, গোটেই বটলৰ হাফৰটোত দি দিব, আগকণ অকণমান দি পেলাই হেঁচা মাৰি দিলে ধুনীয়াকৈ জোনবাই আকৃতি হৈ পেলাই ওলাই আহে আৰু খুব ধুনীয়া লাগে দেখি পেলাই। আৰু বনাই দিলে বিৰাট বেছি ধুনীয়া লাগে, কিন্তু অলপমান সময় লাগে, মানে বেছি সময় লাগে, কিন্তু বাকীখিনিতকৈ অলপমান বেছিকৈ সময় লাগে যিহেতু এটা এটাকৈ উঠাই আনি থাকিব লাগে। আৰু বাকীবোৰ চুৰিখনে কাটি দিলে ধুনীয়াকৈ হৈ যায়। এয়া চব ওপৰলৈ দীঘল দীঘলকৈ লৈ গৈ থাকিলে ধুনীয়াকৈ জোনবাই আকৃতিটো ওলাই ওলাই আহি থাকে। আৰু দেখিবলৈ কেনেকুৱা লাগিছে ক'বচোন, ভাল লাগিছেনে? বিৰাট ধুনীয়া লাগে, বনাই দিলেতো আৰু ধুনীয়া লাগে। এয়া চব আৰু অকণমান আনকমন হ'লে খায়ো ভাল লাগে, হয়নে? আৰু যেতিয়া আলহীও ক'ব আনকমন ধুনীয়া লাগিছে, নিজৰ মনটো ভাল লাগিব। এয়া এতিয়া সেইখিনি মই এতিয়া ধুনীয়াকৈ দি লৈছোঁ। আৰু এয়া অলপ পিছতে ৰঙীন হৈ গ'ল, মানে ৰঙা হৈ গৈছে, ধুনীয়াকৈ সিজি গৈছে। আৰু শ্বেপটো দেখিছেনে খুব ধুনীয়া লাগিছে, হয়নে? আৰু এনেকৈ আমি সকলোখিনি বনাই ল'লোঁ। মই অৱশ্যে গোটেইকেইটা শ্বেপ বনোৱা নাছিলোঁ, আপোনালোকক দেখাবৰ কাৰণেহে বনাইছিলোঁ। মই নৰ্মেল শ্বেপতে বনাই ল'লোঁ, সৰহকৈ যিহেতু বনাইছোঁ মই এক কেজি ময়দাৰ জোখত।
সেইকাৰণে। আৰু ইয়াত দেখিছেনে একদম মচমচীয়া হৈছে, খাবলৈ বিৰাট ধুনীয়া হৈছিলে। গতিকে আপোনালোকেও ট্ৰাই কৰিব বিহু বতৰ নহয় জানো। গতিকে ভিডিঅ'টো কেনেকুৱা পালে জনাব। আকৌ এটা নতুন ভিডিঅ'তে লগ পাম। আজিলৈ তেনেহ'লে আহিছোঁ, বাই।